이곳, this is the last and final comprehensive board. 이 언팀 समझौता है. 이 आखिर समझौता है. इसके अलावा और कोई दूसरा तीसरा शक्ति यानी समझौता बोर्ड के साथ नहीं होगा. 이 구트리 보는 딕 살리저리 사이, 아미 좋아. 하타이스 페르버리, 어프시스 페르버리. 그래서 এখন বৈঠকত আমি এটা সিদ্ধান্ত লৈছোঁ যে অহা মাৰ্চ মাহৰ আঠ তাৰিখত কোকৰাঝাৰৰ সভানতী অল বৰ্ড ষ্টুডেণ্ট ইউনিয়নৰ যিমানখিনি আগত প্ৰাক্তন সদস্য কৰ্মী নেতৃবৃন্দ সমৰ্থনকাৰী আৰু চিভিল ছচাইটিৰ যিমানখিনি কনচিয়াছ ছেকশ্যন মানুহ যিসকল আগ্ৰহী তেওঁলোকক আহ্বান কৰি আমি এটা স্পেচিয়েল কনভেনশ্যন অনুষ্ঠিত কৰিবলৈ আমি সিদ্ধান্ত লৈছোঁ আৰু তাৰ কাৰণে এখন কনভেনাৰ্ছ কমিটি বনোৱা হ'ল আৰু সেই কনভেনাৰ্ছ কমিটিত মোক চিফ কনভেনাৰ হিচাপে ৰাখিলে মোৰ লগতে আছে আমাৰ দাৰু দেখোন নাজাই কো কনভেনাৰ তাৰপিছত ডক্টৰ শেখৰ ব্ৰহ্ম দ্বিতীয় ৰেজিষ্ট্ৰাৰ অফ অদৰ ইউনিভাৰ্চিটি ডক্টৰ ৰূপম কুমাৰ ব্ৰহ্ম রিটায়ার্ড প্রিন্সিপাল অফ কলকাতা গার্লস কলেজ ডক্টর ফুকন চন্দ্র বড়ো এই তাহানির বদলের আন্দোলন সময়সার যে ভলন্টিয়ার ফোর্স আছে তার চেয়ারম্যান আর হুধু সিমন সাপুরি এজন অগ্রগণ্য অফিসর নেতা আছে কেউ নাম হল সুচেতন মুসাহারি এই কেইজন মানুষ দিয়ে আমি এটা কনভেনার্স কমিটি বনাম আমি সকলকে আহ্বান করি 8 মাসত